গুড মৰ্ণিং গাইজ, ৱেলকাম বেক টু আৱাৰ চেনেল দিছ ইজ মাইনা ব্লগছ। একচুৱেলি আজি অলপ সোনকালে উঠিলোঁ, এতিয়া সময় 7:30 বাজিছে। চ' কালি আপোনালোকক দেখাইছিলোঁ যে শ্লেববিলাক ৰেডি কৰি থোৱা আছিল। চ' মিস্ত্ৰী আহি গৈছে, মিস্ত্ৰী মানে মোৰ লগৰে হয় জয়ৰাম। তো সি এতিয়া শ্লেব ভৰাব, এইকাৰণে ময়ো উঠি গ'লোঁ সোনকালে। তো আপোনালোকক দেখাই আছোঁ আজি দিনটো কি কি কৰোঁ, আৰু বাকী এইফালে এই সেইদিনাখন বিয়া খাব গৈ কঁকালৰ বিষ, ভৰিৰ বিষ, তথাপিও এই উঠিছে। এতিয়া উঠি খৰচৰ ঝাৰু দিলে, তথাপিও অলপমান ৰেষ্ট ল'ব দিছোঁ, আৰু নহ'লে বেছি আৰু কঁকালত বিষ চিফালে লাষ্টত যায় ডক্তৰৰ তাতে যাব লগা হৈ যাব। চ' এতিয়া মই উঠিছোঁ, মুখখিনি মুখখন ধুই আহোঁ, আৰু বাকীখিনি আপোনালোকক দেখাই আছোঁ। চ' মছলা মৰা অলৰেডি ষ্টাৰ্ট কৰি দিছে, তো আপোনালোকে চাই থাকিব গোটেই দিনটো কি কি হয়, গোটেইখিনি দেখাই থাকিম। তো বিছনাখনক উঠাই দিয়া, এইবিলাক এইবিলাক আঁঠু আঁঠু খুলি দিয়া, বিছনাখনক উঠাই দিয়া, এইখন কম্বলখন মই উঠাম দে, বাকী খিৰিকী চিৰিকী খুলি দিয়া। তো মই আহি আছোঁ গাইজ। এতিয়া আমি অলপমান বাহিৰত ওলাই যাওঁ, বাহিৰত ওলাই যাওঁ মানে এই বহুত দিনৰ পৰা ৰেচন কাৰ্ড এখন বনাই থৈ দিছিলোঁ। চ' এইৰহে ছিগনেচাৰ লাগে বোলে ৰেচন কাৰ্ডত, আৰু ঘৈণীয়েকৰহে ছিগনেচাৰ লাগিব বোলে। চ' ৰেচন কাৰ্ডখন বনাই আনো, একচুৱেলি বনোৱা হৈছে, এক্টিভেট কৰিব লাগে, এই ছিগনেচাৰ লাগে, কিবা এটা নাম্বাৰ অহা নাছিল। চ' নাম্বাৰটো আজি আহিছে, চ' চেণ্টাৰৰ পৰা মাতিছে। তো আমি এতিয়া ৰেচন কাৰ্ডখন এক্টিভ কৰি আহোঁ, আৰু তাৰপিছত বাকী এতিয়া যাওঁতে কিবা কিবি যদি দেখা পাওঁ ভাল বস্তু আপোনালোকক ভিডিঅ'ত এড কৰিম। আৰু বাকী শ্লেব যিমানকেইখন বহুৱা হৈছে গোটেইখিনি আপোনাক পিছত দেখাই আছোঁ। অলৰেডি দুখন আনিলোঁ, বহালোঁ, দাঙিছিলোঁ ময়ো, এই কঁকাল বেকা হৈ গৈছে পুৰা। তো বাকী আপোনালোকক দেখাই আছোঁ। গাইজ ফাইনেলি আহি গ'লোঁ ৰেচন কাৰ্ডৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে গৈছিলোঁ। চ' ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ গ'ল আজি। চ' ইয়াৰ ফূৰ্তি তাই দেখাই দিয়া ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন নহয় ৰেচন কাৰ্ডখন। তো ৰেচন কাৰ্ডৰ কাৰণে টাইম এক্সপ্ৰেশ্যন দিব লাগে। তো দিওঁতে অলপ টাইম লাগিছিল, কিন্তু এই পতাপত হৈ গ'ল, তাতে বাকী মানুহবিলাকৰ অলপমান টাইম লাগিছে এই জানে। চ' এইটো মাহৰ শেষত ৰেচন কাৰ্ডৰ চাউল পাই যাম আমি। একচুৱেলি ৰেচন কাৰ্ডখন চাউলৰটোৰ কাৰণে মেইন নহয়, মানে কিবা কিবি ফেচিলিটি পোৱা যায় বহুতখিনি। তো সেইকাৰণে আমি ৰেচন কাৰ্ডখন সহায় পোৱা যায়, ফেচিলিটি নহয় সহায় পোৱা যায়। চ' সেইকাৰণে ৰেচন কাৰ্ডখন বনাই লৈছোঁ, আৰু কেৰাচিনো পাব বোলে। কেৰাচিন এতিয়া বৰ্তমান অহা নাই, কিন্তু কেৰাচিনো পাব। চ' ৰেচন কাৰ্ডখন বনাই ল'ব আপোনালোকেও যদি কোনোবাই বনাব খোজে। আৰু বাকী এতিয়া এই যি যি কৰে কৰি থাকক, অলপমান ৰেষ্ট লওক নে কি কৰে, ভাগৰ লাগিছে এই আহি কিনে। তো মই যাওঁ বাটত, বাকী শ্লেবখিনি বহাই আছে। চ' গাইজ মই ইয়াতে এইটো প্লটত আহি গৈছোঁ, ইয়াতে শ্লেবটো ভাবিছিল অলৰেডি চাৰিখন লৈ গ'লেই। তো কেনেকৈ নি আছে টেকনিকটো মই আপোনালোকক দেখাই আছোঁ বেক কেমেৰা কৰি। তো এইটো প্ৰথমতে বাঁহত উঠাই লয়, আপোনালোকে চাই থাকক কেনেকুৱা টেকনিকত নিয়ে। এই চাওক, এইটো প্ৰথমতে শ্লেবখন পূৰা বাঁহত এনেকৈ উঠাই লৈছে, যিটো বহুত ডিষ্টেঞ্চ নিব লাগিব ইয়াৰ পৰা, এনেকৈ ৰাউণ্ড কৰি ইনে সেইটো ঘৰ সেইফালে নিব লাগিব। চ' ভাবি চাওক কিমান নিব লাগিব। তো এইবিলে মুড়ি খাই, মুড়ি এবাৰ গৈছে ৰাস্তাই দি মাতি দিলে। তো এতিয়া মুড়ি ৰাখিম, কি হ'ব মুড়ি খাবা, তুমি মুড়ি খাবা নে মুড়ি লাড়ু খাবা? খাই আছো মুড়ি খাবা মানে আৰু আজি কিনিহে থৈ দিয়া যায় দে, খোৱাই নাযায়, জালমুড়ি বনালে খোৱা যায় নহ'লে। তোমালোকে অকলে অকলে খোৱা, আমাক নিদিয়া কিন্তু ন, আজিহে গম পালোঁ। ভগাই যে ৰাখি ল'লোঁ মুড়িৰ লাড়ু খাই বোলে, মুড়িৰ লাড়ু, আৰু এইটো কি হয় মুড়ি, আৰু এইটো কি হয় আখৈ, আখৈ আখৈও খায় নেকি? কেইটকা লৈছে এইখিনি? 70 টকা ইমান বস্তু পাইছোঁ চাই লওক। অঁ মজা, ফটো এটা লওক। ক'ত থাকা? কেপি দিছা 1, 2, 3, 4, 5, 6। এয়া গাইজ আমাৰ হৈ গ'ল মাছৰ তৰকাৰী। এয়া কচু আৰু কি আছিল, চুকা টেঙা, কচু আৰু চুকা টেঙাই দি বনোৱা এয়া জোল। ইয়াতে মাছ আছে, এতিয়া মাছ দি দিম তাতে। চ' খাই ভাল লাগিব, এইখন আঞ্জা বঢ়িয়া লাগে খাই। এয়া আঞ্জাত এতিয়া মাছ দি আছোঁ, কেই পিচ দিবি মাছ? 10 পিচমান দি দি। বেঙেনা আছে না ভাইটি এটামান?
ইমান কোনে খাব, দহ পিচ দি দি ভাজা মাছ মই এপিচ খাম মাত্ৰ, মানে আঞ্জা হৈ গ'ল। এখন কি বুলি কয় এখন আঞ্জাক, চুকা টেঙা, চুকা টেঙা প্লাছ মাছ, চুকা টেঙা প্লাছ মাছ ন, চুকা টেঙা কচু আছে ন, চুকা টেঙা পেটা কচু আৰু মাছৰ আঞ্জা, মাছৰ তিতা, লোকেল মাছৰ তিতা ভাতৰ লগত ভাজি দিছোঁ, ভাজি দিছে খাই ভাল লাগিব যেন লাগিছে, মই তিতা ইমান এটা ভাল নাপাওঁ খাই কিন্তু প্রায় একত্রিশ পাঁচ হাজার লাগিয়ে আছে দেখাত। গাইজ এতিয়া সময় অলমষ্ট চাৰে দহটা হ'ল, আজি ভাত খাওঁতে দেৰি হৈছে আৰু আজি দিনটো অলপমান কষ্ট হ'ল। কষ্ট মানে কি, মই দুখন শ্লেপ দাঙিলোঁ, তাৰপিছত বাকী আৰু মানে দিনটো সিহঁতক চাই থাকিলোঁ, তো তথাপিও দিনটো খাৰা হৈ থকা চিঞৰ হৈ থকাও ইজি নহয়, মোৰ ভৰি বিষাই গৈছে এতিয়া, চ' ভাত পানী খাই এতিয়া শুব ওলাইছোঁ আৰু আৰু বাকী আজি শ্লেপ গোটেইখিনি চিজিল কৰা হ'ল, কাৰণ বাকী কি হৈছে কালি দেখাম, চব সেইখিনি বাকীখিনি কালি দেখাম। আৰু আজিৰ দিনটোত আমাৰ দুটা তিনিটা কাম হ'ল, ৰেচন কাৰ্ডৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিলোঁ এই গৈছিল, তো আজি পূৰা ফূৰ্তি আৰু তাৰমানে ওলাই গৈ, আৰু বাকী বাকী মুড়িও ৰাখিছে আজি, গোটেইখিনি ইয়াতে কৈ দিবা নেকি, ভিডিঅ'টো চাব নহয় আজি যে অলপমান, এতিয়া ইয়াতে গোটেইখিনি নকওঁ আৰু চাছপেঞ্চ থাকক অলপমান। তো আজিলৈ এইখিনিয়ে আৰু, তো যদিহে ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰি দিব, আৰু আমাৰ চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো আমাৰ কি কৰি ল'ব, ছাবস্ক্ৰাইব কৰি আৰু লগতে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰু বাকী আজি আৰু এইখিনি, আজি আৰু একো নাই আৰু, তো ভাগৰ লাগিছে, দিনটো বহুত কষ্ট হৈছে আজি, চ' এতিয়া আৰু শুই যাওঁ আৰু, তো কালিৰ ব্লগত দেখা হ'ব কি কি হৈ আছে, চ' কালিৰ ব্লগৰ কাৰণে ৱেইট কৰিব। টিল দেন বাই বাই, গুড নাইট।